আমাৰ সকলোৰে দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা চিৰপৰিচিত লাগতিয়াল এবিধ উদ্ভিদ হ'ল বাঁহ। পুৰণি কালৰে পৰা অৰ্থাৎ অৰণ্য এৰি কৃষিমুখী হোৱাৰ দিনৰে পৰাই অসমীয়াই ব্যৱহাৰ কৰি আহিছে বাঁহৰ সামগ্ৰী। কিন্তু সময়ৰ সোঁতত লাহে লাহে কমি যাবলৈ ধৰিছে এই সামগ্ৰীৰ ব্যৱহাৰ। অসমীয়া সমাজ জীৱনৰ পৰা ক্ৰমান্বয়ে যেন হেৰাই গৈছে বাঁহ শিল্পৰ উদ্যোগ। কিন্তু তাৰ মাজতো একাংশই আজিও চেষ্টা অব্যাহত ৰাখিছে নিজ থলুৱা উদ্যোগটো জীয়াই ৰাখিবলৈ। বাঁহ শিল্পৰে সামগ্ৰী নিৰ্মাণ কৰি স্বাৱলম্বী হোৱাৰ ডিব্ৰুগড়ৰ মোহনবাৰী অঞ্চলৰ তিনিগৰাকী মহিলাৰ অপূৰ্ব নিদৰ্শন। বাঁহ আৰু পেলনীয়া সামগ্ৰীয়ে অসমীয়া সমাজ জীৱনৰ ব্যৱহৃত সামগ্ৰী নিৰ্মাণ কৰি এই তিনিগৰাকী মহিলাই এতিয়া মোহনবাৰী অঞ্চলত চৰ্চিত হৈ পৰিছে। মহিলা তিনিগৰাকীৰ নাম হৈছে ক্ৰমে লক্ষীমা দিহিঙীয়া, অনিন্দিতা কোঁৱৰ আৰু অজন্তা হাতীবৰুৱা। এই তিনিগৰাকী মহিলাই ঘৰতে বহি নাথাকি বাঁহ শিল্প যোগেদি অসমীয়া জাতীয় জীৱনৰ শৰাই, কল, জাপি, খৰাহী, খালৈ লগতে বিভিন্ন ফুলদানি সামগ্ৰী আৰু বাঁহেৰে আকৰ্ষণীয় সম্পদ নিৰ্মাণ কৰি এক আদৰ্শ নাৰী হিচাপে বিবেচিত হৈছে। ইতিমধ্যে তেওঁলোকৰ নিৰ্মিত সামগ্ৰী ডিব্ৰুগড়ৰ বিভিন্ন অঞ্চলত চাহিদা যথেষ্ট বৃদ্ধি পাইছে। আমি ধৰক এতিয়া আমাৰ ঘৰত, আমাৰ গাঁৱতো সকলো ঘৰতে বাঁহ আছে। বাঁহৰ এতিয়া কিছুমান ধৰক এনেই পৰি থাকে, সেইবিলাকে আমি মানে সৰু সৰু ধৰক এতিয়া পেইন ষ্টেইন, তাৰপৰা ফুলদানি, পেঞ্চিল বক্স, সেইবিলাক বস্তু বনাবলৈ লৈছোঁ। বজাৰ আমাৰ মানে এতিয়া আমি হেৰিয়ৰ ঘৰৰ পৰাই নিছে যিবিলাকৰ দৰকাৰ হৈছে, মানে বস্তুটো ভাল দেখিছে নাই বনোৱা। এতিয়া বাৰ্থডেত কিছুমানে বাৰ্থডেত দিবলৈ নিছে, কিছুমানে নিজৰ ল'ৰা ছোৱালীৰ কাৰণে নিছে, এনেকে নিয়া হৈছে। কিমান সময় আপোনালোকে ইয়াত লাগে? আমি ধৰক ৰাতিপুৱা যি কাম, ঘৰৰ কামখিনি আজৰি কৰি মেলি দুঘণ্টা, কেতিয়াবা ডেৰ ঘণ্টা, কেতিয়াবা আঢ়ৈ ঘণ্টা এনেকে বহিছো। নিজে স্বাৱলম্বী হৈছে? এতিয়া আমি নিজে গম পাইছো, অলপ অভিজ্ঞতা এটা হৈছে, স্বাৱলম্বী হোৱাৰ পথত আমি আগবাঢ়িব পাৰিছো। মহিলা কৰিছে কি কৰে? তেওঁলোকো আগবাঢ়ি আৰু আহক আমাৰ দৰে। আজিকালিতো বিভিন্ন ধৰণৰ কাম আছে, আমি এইটো কৰিছো যদিও আৰু তাতকৈ ধুনীয়া ধুনীয়া কাম আছে, যিকোনো কাম এটা কৰি হলেও আমি স্বাৱলম্বী হ'ব পাৰোঁ। লগতে এই তিনিগৰাকী মহিলাই নিজৰ পৰিয়ালৰ লগতে আনকো এই ব্যৱসায়ৰ প্ৰতি উৎসাহ যোগাইছে। মোহনবাৰীৰ এই তিনিগৰাকী মহিলাই এতিয়া এনেদৰে বাঁহ শিল্পৰ জৰিয়তে স্বনিয়োজনৰ বাট মুকলি কৰিছে। মোৰ নাম শ্ৰীমতী অনিন্দিতা কোঁৱৰ, মই মিৰপথাৰ গাঁৱৰ বাসিন্দা। মই এয়া হেৰি কি বাঁহৰ কিছুমান মানে এতিয়া সামগ্ৰী বনাই আছোঁ, যেনে ফুলদানি, পেন ষ্টেণ্ড, পেঞ্চিল বক্স, এইবিলাক বনাই আছোঁ। এইটো এতিয়া প্ৰশিক্ষণ এটা লৈছিলোঁ, এই প্ৰশিক্ষণটোত আমি শিকি কেনে এতিয়া এইখিনি বনাইছোঁ। এতিয়া ভাবিছোঁ কিমানখিনি আগবাঢ়ি যাব পাৰোঁ আপোনালোকৰ মৰম চেনে এইবিলাকে আৰু প্ৰয়োজন, যদি আপোনালোকে সেইখিনি আশীৰ্বাদ দিয়ে আগুৱাই যাম বুলি। কিমান দিন আমাৰ মানে এতিয়া দুমাহমান হৈছে প্ৰশিক্ষণটো লওঁতে, আমি তিনিগৰাকীয়ে বনাই আছোঁ। এতিয়া এই তিনিগৰাকীৰ ভিতৰতে আমি যিমানখিনি প্ৰডাক্ট উলিয়াব পাৰোঁ আৰু এতিয়া পূজালৈকে ভাবিছোঁ, পূজাত উলিয়াম বুলি মানে সেইখিনি ভাবি আছোঁ, চাই লওঁ কিমানখিনি পাৰোঁগৈ আগবাঢ়ি যাবলৈ।